নমস্কাৰ বন্ধু বৰিকল, মোৰ নাম ৰিষি আৰু আপোনালোকে চাই আছে আসাম গেমিং টেক। তো মই আজি আপোনালোকক এটা ট্ৰিক শিকাবলৈ যাম যিটো ৰিজনেল পেটেলত মানে প্ৰয়োগ কৰিব পাৰিব। তো এতিয়া ৰিজনেল পেটেল আহিছে ছিজন 7। তো আপোনালোকে জানে ৰিজনেল পেটেলত এইবাৰ টপ 1, টপ 5, টপ 10ত পোকাৰ এম পি 40, টপ 1ত পোকাৰ এম পি 40 আৰু বান্দল যো জানেই ডাইনো বান্দল কিমান ৰেয়াৰ, আৰু টপ 5তো দিছে এটা, এইটো পকাৰ নহয় একচুৱেলি, পকাৰৰ এটা প্ৰজাতি বুলি ক'ব পাৰি আৰু। তো আপোনালোকে দেখিছে ইয়াত ৰিৱাৰ্ড 20,000 কৰিলে গুলালো স্কিন, আৰু সকলোকে লাগে এইটো, বহুতৰে মন দিয়কচোন, বহুতৰে আশা এটা আছে, সপোন এটা আছে পকাৰ এম পি 40 চলোৱা। তো আজি সকলোৰে মানে সকলোৰে হেৰি সপোন পূৰ কৰিবলৈ চেষ্টা কৰিম মই। তো হিষ্ট্ৰীত চাওঁ, তো ইয়াত লিখা আছে টপ 1, তো ডাইনো বান্দল এইটোতো হ'ল উইক উইকত আছে, টপ 1ত আহিলে ডাইনো বান্দল। তো টপ 5ত আছে কিউব ফ্ৰেগমেণ্ট, টপ 10ত আছে ইউনিভাৰ্চেল ফ্ৰেগমেণ্ট, আৰু টপ 25ত আছে পেট ফুড। তো মই এইবিলাকত নেচাওঁ, ছিজনত চাম। তো টপ 1ত চাওক, টপ 1ত চাওক এম পি 40 ফ্লাছিং স্পেড, তাৰপাছত বান্দল আছে, টাইগাৰ চুইট, ডাইনো বান্দল। তো দেখিছে কিমান ধুনীয়া এটা ৰিৱাৰ্ড দিছে এইবাৰ গ্ৰেনে। তো আপোনালোকক এটা ট্ৰিক দেখাম যিটো মই পলম নকৰোঁ, তো আপোনালোকক ট্ৰিকটো দেখাওঁ কি কৰিব লাগিব। তো আপোনালোকে বিশেষ একো কৰিব নালাগে, তো আপোনালোকে প্ৰথম ক্লাছিক বৰমুটা মেপখন ছিলেক্ট কৰি ল'ব, ডুৱত ছিলেক্ট কৰিব, তাৰপাছত এই তলত যিটো অট'মেট সেইটো অপন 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 কৰি থাকিব এনেদৰে, তাৰপাছত ষ্টাৰ্ট কৰি দিব গেমটো, এনেদৰে ষ্টাৰ্ট কৰি দিব। তো আপোনালোকে চাই থাকক, মই কাট নকৰোঁ ভিডিঅ'টো, কাট কৰিলে আকৌ ক'ব আপোনালোকে ফেক হয় কিবা হয়। তো মই অকণমানো ফেক মানে ভিডিঅ'টো ফেক ভিডিঅ' আপোনালোকৰ ওচৰলৈ ফেক ট্ৰিক আনিব বিচৰা নাই, তো ডাইৰেক্টলি আপোনালোকক দেখাম, ময়ো এইটো ট্ৰিকে ইউজ কৰিম, আগৰ পৰাও ইউজ কৰি আছোঁ, চ' আপোনালোকলৈ লৈ আহিছোঁ এইটো ট্ৰিক। তো আপোনালোকে চাব এতিয়া কি হ'ব, ইয়াত মই সকলো বুজাই যাম। তো এতিয়া ষ্টাৰ্ট হ'ল, তো আপোনালোকে চাওক এই চবফালে বট, এইবিলাক সকলো বট। তো আপোনালোকে গম পাইছে বট, যদি এখন গেমত যদি আমি প্ৰায় 15-20-30টা কিল কৰোঁ আৰু বুয়া কৰোঁ, তো জানে কিমান পইণ্ট পাম আমি এখন গেমত? যদি 500 পইণ্টো পাওঁ, 500 নালাগে, 300কৈ যদি পইণ্ট পাওঁ, তো বহুত, গম পাইছেনে? 20,000 হ'বলৈ বেছি সময় নালাগে। তো আপোনালোকে ট্ৰিকটো চাই থাকক, মানে এতিয়া চাব গেমত, মই কাট নকৰাকৈ গেমটো আনিছোঁ, অকণমান স্পীড কৰি দিওঁ যাতে ভিডিঅ'টো বেছি দীঘলীয়া নহয়, মই বেছি দীঘলীয়া কৰিব বিচৰা নাই। তো মই 2 কিল কৰি দেখাম আপোনালোকক, বট আহিছেনে নাই হয় সেয়া প্ৰমাণ কৰিম। তো বৰ্ডত যেইদৰে আছিলে ঠিক তেনেদৰে মোৰ ইয়াতো নাম আহিছে, আপোনালোকে বৰ্ড যদি লক্ষ্য কৰিলে দেখিলে তেন্তে, মই বৰ্ডৰ কথা নক'লোঁ তথাপিও আৰু চাই থাকক কি হয়, কি হয় মানে ট্ৰিকটো চাওক। এতিয়া মই ইয়াত লুটপাট কৰিম, প্ৰথমতে মোক লাগে বন্দুক, গান লাগে, গান ইয়াত পোৱা নাই। তো কি হয় মানে একচুৱেলি এইটো বট আহিছে, দুই এটা ৰিয়েল আহিছে, তো সকলো বট নহয়, মই ইয়াত বট এটা দেখিলোঁ, চ' মই পিছে পিছে বিচাৰি ফুৰিম। তো আপোনালোকে দেখিছেনে নাই দেখা নাজানো, তো ইয়াত আছে এটা বট, তো এইটো চাওক, বটটোৱে বন্দুক পালে কিন্তু মোক মৰা নাই, এইটো যদিহে ৰিয়েল হ'লহেঁতেন মোক মাৰিলেহেঁতেন। তো এইটো বট হয়, আপোনালোকে গম পাইছে এইটো এটা ৰিয়েল বট হয়, তো মই ঘুচিয়াই মাৰিবলৈ চেষ্টা কৰি আছোঁ, আৰে ঘুচিয়াই মাৰিব পৰা নাই, একো নাই দিয়কচোন, পৰা নাই, এইটো পৰা নাই আৰু, মাৰিম ইয়াক, কিয় নামাৰিম, মই মাৰিম ইয়াক, মাৰিম মই, ঐ চাচা। তো গান এটা পাই গ'লোঁ, চাই থাকক ইয়াক মই মাৰিম, ঐ চাচা, মই হেড বিচাৰোঁ, অ' পাইছা, হেড মাৰিলোঁ, আৰে বটক হেড মৰাটো কি দাম, ৰিয়েল বান্তাক মৰাটো বেছি হাৰ্ড নেকি? তো মই ফিট নামৰোঁ আৰু মাৰিলোঁ আৰু, অ' পাই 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 হেডশ্বট। তো এইটো এটা বট আছিলে, মই ওচৰত গৈ দেখাম, তো যাতে প্ৰমাণ হয়, মই অকণমান কাটি দিলোঁ যাতে বৰ বেছি এইবিলাক লুটপাট কৰি থকা বহুত দীঘলীয়া হ'ব, চ' অকণমান কাটি দিলোঁ। তো একেখনেই গেম হয়, বেলেগ নহয়, তো এইটো চাওক এইটো এটা বটেই হৈছিলে। তো আৰু আছে আগলৈ বট, চাই থাকক, এই এতিয়া চাই থাকক আৰু আছে, বহুত আছে, মই মানে গোটেই ভিডিঅ'টো আপলোড কৰা নাই গেমৰ, তো বহুত দীঘলীয়া হৈ যাব, এয়া হেডশ্বট হেডশ্বট, মই
মই বেছি দীঘলীয়া কৰিব নিবিচাৰোঁ, দুই এটা কি লাগিল আপোনালোকক দেখাইছোঁ। এইটো এটা বটে আছিলে, আছে আৰু বট আছে, বহুত বট আছে। মই গোটেই ভিডিঅ'টো দেখালে দীঘলীয়া যাব, আপোনালোকক মাত্ৰ ট্ৰিকটোৱে দেখাইছোঁ আৰু প্ৰমাণিত কৰিছোঁ। এইটো ওৱান টেপে মাৰিম, আৰে ওৱান টেপৰ নামত কলংক 17 ডেমেজ। তো মই ওৱান টেপ মাৰিম, এয়া হেড লাগি গ'ল। তো দেখিলে বট হয় কি ধৰে পলাইছে, কি ধৰণে পলাইছে, তো সকলোবোৰ এনেদৰে বটে আহে। তো ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ মানে, আৰু নকৰোঁৱে আৰু। সকলোকে বাই বাই, ধন্যবাদ। তো ভিডিঅ'টো লাইক কৰক, চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু শ্বেয়াৰ কৰি দিয়ক। শেষত সকলোকে ধন্যবাদ জনালোঁ আৰু জয় আই অসম।